নমস্কাৰ বন্ধু হৈ ৱেলকাম টু ৰোমান্স আপডেট নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকক জনাওঁ যে বোকাখাত মহকুমা পালনাম সমিতি 33 সংখ্যক বাৰ্ষিক মহাপালনাম আৰু শ্ৰীমদ ভাগৱত অবিৰত পাঠ গুৰুমূৰ বৰনামঘৰ বোকাখাত এই আহি পাইছোঁহি বোকাখাত মহকুমা পালনাম সমিতিৰ উদ্যোগত ত্ৰয়োত্ৰিংশতম বাৰ্ষিক মহাপালনামৰ চতুৰ্বিংশতিতম বাৰ্ষিক শ্ৰীমদ ভাগৱত অবিৰত পাঠ স্থান গুৰুমূৰ বৰনামঘৰ ইতিমধ্যে ধৰ্মধ্বজা উত্তোলনৰ কাৰ্যসূচী আৰম্ভ হ'ব। আমি ৰোমান্স আপডেট ইউটিউব চেনেল আৰু ৰোমান বৰুৱা পেজৰ সকলো ভিউৱাৰ্ছ আৰু ফলোৱাৰ ছাবস্ক্ৰাইবাৰ্ছকে স্বাগতম জনাইছোঁ। 15 মাৰ্চৰ পৰা 24 মাৰ্চলৈ অনুষ্ঠিত হ'ব এই অবিৰত শ্ৰী ভাগৱত পাঠ। গতিকে এক সুন্দৰ পৰিৱেশৰ মাজলৈ মই আপোনালোকক লৈ আহিছোঁ। এয়া পৰিৱেশ গুৰুমূৰ বৰনামঘৰৰ পৰিৱেশ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। ধৰ্মধ্বজা উত্তোলন হ'ব। আমি পৰিৱেশটো অকণমান আপোনালোকক দেখুৱাম, ভিতৰলৈ অকণমানকৈ লৈ আহিছোঁ। এয়া সকলো ভক্তপ্ৰাণ ৰাইজ, আই মাতৃ আৰু বিষয়ববীয়া সকলো ইয়াত উপস্থিত হৈছে। আমাৰ পাছতে অনুষ্ঠিত হ'ব পতকা উত্তোলন কাৰ্যসূচী ধৰ্মধ্বজা। এইসকল ভক্তপ্ৰাণ ৰাইজ ইয়াত উপস্থিত হৈছে বোকাখাত মহকুমা পালনাম সমিতিৰ উদ্যোগত বোকাখাত গৰমূৰ বৰনামঘৰৰ সহযোগত এনেদৰে আয়োজন কৰা হৈছে শ্ৰীমদ ভাগৱত অবিৰত পাঠ। আমি দেখুৱাইছোঁ পোনপটীয়াকৈ আপোনালোকক। এই মুহূৰ্তত ধৰ্মধ্বজা উত্তোলন কৰে আদৰণি সমিতিৰ সন্মানীয় সভাপতি নবীন গগৈ ডাঙৰীয়াই। আমি দেখুৱাইছোঁ যাতে আমি এইবাৰ বৰদিনীয়া কাৰ্যসূচী মহাপালনাম শ্ৰীমদ ভাগৱত আমি পালনাম পাতিবলৈ অনুষ্ঠিত কৰা আজি প্ৰথম দিনৰ আৰম্ভণিতে সকলো আই ভকত সকলোকে মই সেৱা জনাই নমস্কাৰ কৰিছোঁ, যাতে সকলোৱে সমন্বয় মিলা প্ৰীতিৰে আমাৰ ধন্যবাদ। আমি এই সমগ্ৰ উত্তোলন কাৰ্যসূচী আমি সামৰণি পেলাইছোঁ। কোনফালে বহিয়ে জানো সিহঁতে প্ৰসাদ কোনফালে বহি
বুঝা নাই কোৱা হৈছে নহয় সকলোখিনি অপরাধ ক্ষমা মার্জনা দি প্রসাদমুখী আপনাভাবে গ্রহণ করে আমার কৃতার্থ করে দেন ভাগী প্রার্থনা দবাটো দবাটো দবাটো